হয় কাইলৈ পবিত্ৰ বৰদিন খ্ৰীষ্ট ধৰ্মাৱলম্বী লোকসকলৰ কাইলৈ পবিত্ৰ বৰদিন আৰু সেই পবিত্ৰ বৰদিনক লৈ ইতিমধ্যে সমগ্ৰ ৰাজ্যত ইতিমধ্যে উখল মাখল পৰিৱেশে বিৰাজ কৰিছে কাইলৈ কেৰলৰ ধ্বনিৰে মুখৰিত হৈ পৰিব সমগ্ৰ গীৰ্জাসমূহ আৰু ইয়াকে লৈ ইতিমধ্যে প্ৰস্তুতি আৰম্ভ কৰিছে গীৰ্জাসমূহ ৰাজ্যৰ প্ৰান্তে প্ৰান্তে গীৰ্জাসমূহত এক প্ৰস্তুতি আৰম্ভ কৰিছে মই পৰিৱেশ দেখাবলৈ সামগ্ৰিক পৰিৱেশ দেখাবলৈ অনুৰোধ জনাইছোঁ মই উপস্থিত আছোঁ গোৱালপাৰা জিলাৰ অসম মেঘালয় সীমান্তৱৰ্তী নিচানগ্ৰাম অঞ্চল নিচানগ্ৰাম গাঁৱত আৰু এই নিচানগ্ৰাম গাঁৱতো যি পবিত্ৰ বৰদিনৰ প্ৰস্তুতি ইতিমধ্যে তুংগত হৈ উঠিছে আৰু কাইলৈ যিহেতু পবিত্ৰ বৰদিন আৰু এই পবিত্ৰ বৰদিনৰ কাৰণে ইতিমধ্যে গীৰ্জাসমূহ আটকধুনীয়াকৈ সজাই তুলিছে মোৰ সতীৰ্থ ইতিমধ্যে সামগ্ৰিক দৃশ্য দেখুৱাইছে এইটো হৈছে নিচানগ্ৰাম গাঁৱৰ এক গীৰ্জা আৰু নিচানগ্ৰাম গাঁও আচলতে এখন স্বচ্ছ গাঁও আৰু এই স্বচ্ছ গাঁৱত এনেদৰে আচলতে এই গীৰ্জাসমূহ আচলতে আটকধুনীয়াকৈ সজাই তোলা হৈছে মোৰ কাষত আছে এই গাঁওখনৰ লোকসকল আছে তেখেতসকলৰ পৰা জানিব বিচাৰিছোঁ যিহেতু কাইলৈ পবিত্ৰ বৰদিন পবিত্ৰ উৎসৱ কেনেদৰে প্ৰস্তুতি চলিছে আপোনালোকৰ প্ৰিপাৰেশ্যন কেনেদৰে চলিছে আমি ইয়াতে 25 বৰদিন আছে প্ৰিপাৰেশ্যন কৰি আছে ডেকৰেশ্যনৰ আমাৰ বহুত ইয়াতে মানুহ আহিছে ডেকৰেশ্যন চাবৰ কাৰণে সেইকাৰণে আমাৰ ইয়াতে বহুত আমাৰ ল'ৰাকেইটা আমাৰ ফাৰ্ষ্টৰকেইটা ইয়াতে হেল্প কৰি আছে আৰু কাইলৈ যিহেতু গালি আমাৰ ইয়াতে হ'ব খেণ্ডেলা চাৰ্ভিছ আৰু খেৰৰ চাৰ্ভিছ হ'ব ইয়াতে আৰু ইয়াতে খোৱাল গেলাটো চব কিবা খোৱাল কাম কৰিব আমাৰ ইয়াতে আৰু নাচিব ইয়াতে আৰু সি ইয়াতে গীৰ্জাত থাকিব ইয়াতে হ'ব 10:00 বা 12:00 ইয়াতে আমাৰ বা খ্ৰীষ্টান ধৰ্মৰ ইয়াতে আমাৰ ইয়াতে জনম হ'ব 12:00 বম দা ফুটিব ইয়াতে আৰু ইয়াতে আমাৰ বহুত কেইজন মানুহ ইয়াতে আহে ইয়াতে মানে গাঁৱৰ সকলো লোকে মানে সকলো মানুহে আচলতে ইয়াতে মানে সমবেত হয় একেলগে আহে একেলগে আহে আমাৰ ইয়াতে সব গাঁৱত ইয়াতে একেলগে আহে নে ইয়াতে মানে আৰু ক্লিননেছ গাঁও হৈছে মানুহবিলাকে আৰু এতিয়া হওক চাফা কৰি আছে প্লাষ্টিক গেলাৰ এটা চাপৰ গেলা সব আমি ব্যৱহাৰ কৰি আছে এইটো চাফা কৰি আছোঁ আৰু ইয়াতে আমি ইয়াত খ্ৰীষ্টমাছৰ ডেকৰেশ্যন বানি আছো হোৱা নাই 25 হ'ব এইটো কমপ্লিট হ'ব কি ক'ব আচলতে খ্ৰীষ্টমাছ যিহেতু আপোনালোকৰ এটা পবিত্ৰ দিন নতুন বছৰ আহি আছে কি ক'ব নতুন বছৰ আমি ইয়াৰ আৰু নিউ ইয়াৰ হ'ব ইয়াতে মানিব আৰু নিউ ইয়াৰ আৰু একে চেম মানে মানে মানিব এতিয়া 12:00 ইয়াতে আমি বোমা ফুটিমহে বম ফুটিব নিউ ইয়াৰটা মই এইটো চেলিব্ৰেশ্যন কৰিব ইয়াতে এনেদৰে আচলতে এই নিচানগ্ৰাম গাঁওখন মই উল্লেখ কৰিছোঁ যে এখন পৰিষ্কাৰ গাঁও গোৱালপাৰা জিলাৰ ভিতৰত এখন পৰিষ্কাৰ গাঁও আৰু এই গাঁওখন অসম মেঘালয় সীমান্তত আছে দুধনৈৰ নিকটৱৰ্তী এই নিচানগ্ৰাম এখন গাঁও আৰু এই গাঁৱত ইতিমধ্যে অহাকালি যিহেতু পবিত্ৰ বৰদিন আৰু এই পবিত্ৰ বৰদিনৰ সম্পূৰ্ণ প্ৰস্তুতি ইতিমধ্যে চূড়ান্ত প্ৰস্তুতি ইতিমধ্যে চলিছে আৰু কাইলৈ যিহেতু পবিত্ৰ বৰদিন আৰু এই পবিত্ৰ বৰদিনৰ দিনটোত উখল মাখল হৈ পৰিব এই গীৰ্জাসমূহ